गुड मॉर्निंग पापा। गुड मॉर्निंग माँ। गाखीर खाई लुआ। কামখিনি সোনকালে সোনকালে শেষ কৰি ল'বি দেই। হ'ব বাইদেউ। আজি দেৰি হৈছে। ঠিক আছে, মাইনাক চাবি ভালকে। হ'ব। দিনটো ড্ৰয়িং কৰি নাথাকিবা, মেথছৰ হোমৱৰ্কখিনিও কৰিবা দেই। চাও, ৱাও, ধুনীয়া হৈছে মাই সুইট বেবি। আচ্ছা, খোৱা লোৱা ভালকে কৰিবা দেই। মা, আজিও আজিচোন ছেটাৰডে। ছেটাৰডে পাপাৰহে বন্ধ, মোৰটো নহয় ন। ঠিক আছে, ওকে, বাই বাই। দুপৰীয়া পাপাৰ লগত ভাত খাই উঠি শুবা কিন্তু দেই। এই অকল পাচন হৈ থাকিবি নে, চাহটা খোৱাবি হা। ক্লাবতে বহিম। কিয় চাচা, এই কি লগালে এইবোৰ? হব হব, মই ঠিক কৰি দিছো ৰ ৰ মই ঠিক কৰি কি লাগে আচ্ছা ল। মইতো খাই নেপেলাও নহয়। সদায় কাৰ্টুন, মই আহিলে কৈ দিম, মই পঢ়া নাই অকল কাৰ্টুন কাৰ্টুন কাৰ্টুন। মোকো মৰম কৰা না।